আমি তো নামাজ পড়াটো বেয়া পোৱা নাই, যে পঢ়ক, কিন্তু নামাজৰ লগে লগে রাম মন্দিরতো যাওক, সেইটোহে মই দাবী কৰিছো। নামাজ পঢ়াক লৈ যোনে যি পঢ়িছে পঢ়িছে, তাক লৈ মই মাথা ঘুমোৱা নাই। অখিল গগৈ কথাত গুরুত্ব নিদিব, তেওঁ কোন পাৰ্টিত আছে, তেওঁ কাক সাপোর্ট কৰি আছে, তেওঁতো কথা বতৰাৰ পৰা আপুনি এইটোৱে গম নাপাব যে তেওঁ কোন পাৰ্টিত এতিয়া আছে। মোক লগ পালে ৰংঘৰৰ মিটিঙত মোক আটাইতকৈ প্ৰশংসা কৰিছে নে নাই, পীযুষ হাজৰিকাক পালে আটাইতকৈ পীযুষ হাজৰিকাক কৰে, গৌরব গগৈ পালে গৌরব গগৈ প্ৰশংসা কৰে। এটা অখিল গগৈ আৰু হৰেক মালৰ মাজত একো ডিফাৰেন্স নাই, তেওঁ হৰেক মাল টাইপ হৈ গৈছে বৰ্তমান, গতিকে তেওঁৰ কথা সুধিব নালাগে, হৰেক মালক হৰেক মালৰ জেগাত থাকিব দিয়ে। প্ৰিয়ংকা গান্ধী আহিছিলে কিবা জুলন যাত্ৰা এখনৰ টাইপ মিটিং এখন কৰি থৈ গৈছে, সৰুতে আমি জুলন যাত্ৰা কৰিছিলোঁ। ভূপেন বৰাই যোৱাকালি কৈছে যে শংকৰদেৱ আৰু চানখাই দেখুৱাই দিয়া ৰাস্তাৰে গৌৰৱ গগৈ আগবাঢ়িছে। এতিয়া মই ভূপেন বৰাক প্ৰশ্ন কৰিব খোজো, শংকৰদেৱে নামাজ পঢ়িছিলে নেকি? শংকৰদেৱে দেখুৱাই দিয়া কোনটো পথে? চানখাইটো শংকৰদেৱৰ ওচৰত শৰণ লৈছিল, তেওঁ যদি ইতিহাস নাজানে, ইতিহাস বিকৃত কৰিব নালাগে। এবাৰ লাভ জেহাদ বুলি ক'লে, এইবাৰ জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক ৰাজনীতিলৈকে টানি আনিলে। আমিতো নামাজ পঢ়াটো বেয়া পোৱা নাই, যে পঢ়ক, কিন্তু নামাজৰ লগে লগে ৰাম মন্দিৰতো যাওক, সেইটোহে মই দাবী কৰিছোঁ। নামাজ পঢ়াক লৈ যোনে যি পঢ়িছে পঢ়িছে, তাক লৈ মই মাথা ঘুমোৱা নাই। অসমৰ ভিতৰত একো হোৱা নাই, অসমৰ বাহিৰত যদি কিবা হৈছে সেই দেশৰ সেই ৰাজ্যৰ চৰকাৰে সিদ্ধান্ত ল'ব, অসমৰ চাৰিসীমাৰ ভিতৰত একো হোৱা নাই। প্ৰিয়ংকা গান্ধী আহিছিলে কিবা জুলন যাত্ৰা এখনৰ টাইপ মিটিং এখন কৰি থৈ গৈছে, সৰুতে আমি জুলন যাত্ৰা কৰিছিলোঁ, ডাঙৰ ডাঙৰ ভাওনা কৰিব আমি নোৱাৰিছিলোঁ তেতিয়া, সৰু ল'ৰা, গতিকে সৰু অৱস্থাত আমি জুলন যাত্ৰা কৰিছিলোঁ। আজি তেনেকৈ ৰাজনীতিৰ ভাষাত ডাঙৰ সভাটো বিজেপিয়ে কৰিছে, প্ৰিয়ংকা গান্ধীয়ে জুলন যাত্ৰা কৰিছে, ভালেই হৈছে, একো বেয়া হোৱা নাই। লাখপতি ভিন্ন হৈ আছে না, চাকৰিবোৰ যে দি আছোঁতো লাখপতিয়ে বনি আছে। অখিল গগৈ কথাত গুৰুত্ব নিদিব, তেওঁ কোন পাৰ্টিত আছে, তেওঁ কাক ছাপোৰ্ট কৰি আছে, তেওঁতো কথা বতৰাৰ পৰা আপুনি এইটোৱে গম নাপাব যে তেওঁ কোন পাৰ্টিত এতিয়া আছে। মোক লগ পালে ৰংঘৰৰ মিটিঙত মোক আটাইতকৈ প্ৰশংসা কৰিছে নে নাই, পীযুষ হাজৰিকাক পালে আটাইতকৈ পীযুষ হাজৰিকাক কৰে, গৌৰৱ গগৈ পালে গৌৰৱ গগৈ প্ৰশংসা কৰে। এটা অখিল গগৈ আৰু হৰেক মালৰ মাজত একো ডিফাৰেন্স নাই, তেওঁ হৰেক মাল টাইপ হৈ গৈছে বৰ্তমান, গতিকে তেওঁৰ কথা সুধিব নালাগে, হৰেক মালক হৰেক মালৰ জেগাত থাকিব দিয়ক।